Hey guys, welcome back to my channel. Parishmita super vlog. Ki khobor hokole hakor khobor nishchoy bhal. Aru aaj ami goisu shopping ma moy. Karon amar du din ase matro ami desot jam bahirat badate jam. Aru tar bisot mane tate ami thakim aro bar hat din thakim ami abar besike thaka ke jam aru. So tate ami puribo jam korbat korbat. Aru sai thakok ami tia ami pani puri kham aji. So, if you like, skip the video, and let us know, like, share, and subscribe. So guys, I am ahi palu trends. Aro etia ami sam kurta aro mur karane kiba kibi kini maro. Sam aro kiki kinu aro humor lage lage dekhi jane man dhuniya ke thoise kapur bor kene ke je pare mo nijore ghoror wardrobe diman letera hoi thake. Aro kurta bur birat bhal lagise kintu selection koribo karane mae bhul manu taka inle karon moi honestly mo ekdom selection korbo na jano kapur. En lage ta gaan lagai thoisile so মই মিউট কৰি দিব লগা হল নহলে কপিৰাইট ধুনিয়াকে কব যে ভাই মই আহিছো তুমি জুৱাই দিয়া গুচি কিনে এনে কবই কাৰণে মই ধুনিয়াকে মিউট কৰি দিছো এই কাৰণে মিউট হৈ আছে সবতে কাৰণে মানে আমি এটা জুৱেলৰিজো চাই আছো এনে আৰু কাৰণ ভাল লাগিছে ইয়াতে শপিং মলত যে জুৱেলৰি পাম ভাবা নাছিল পালো চাইছে মাই ডায়মণ্ডৰ ৰিং চাইছে আৰু গোল্ডৰ ব্ৰেসলেট চাইছে মাৰ আখা আছিল লব কাৰণে চাওঁ বাৰু আজি লয়নে নলয় মই আৰু বাকী চাই থাকক মই সবতে মিউট কৰিছোঁ বিকজ গান লগোৱা আছে চ' গাইজ আজিকালি এইটো ড্ৰেছ যোনটো মানে কৰ্ড ছেট নে কৰ্ড ড্ৰেছ বুলি কয় এইটো ড্ৰেছ মানে আজিকালি বহুত ট্ৰেণ্ডিঙত চলি আছে চ' আমিও দেখা পালোঁ মোৰ কাৰণেও ল'লোঁ আৰু এটা ল'ম বুলি ভাবিছোঁ চাওঁ কি কৰোঁ ভাল লাগিছে ন গাইজ মোৰ ঘৰত যিমানখিনি মোৰ জিন্স নাথাকক কিয় কিন্তু জিন্সৰ কাৰণে মোৰ সদায় মানে মই জিন্স পিন্ধি ভাল পাওঁ সেইকাৰণে মানে জিন্সতে দেখোঁ মই যেনেকুৱা কালাৰৰ ড্ৰেছ নিদেখোঁ কিয় মল নহয় কিন্তু ষ্টিল মোৰ ঘৰত জিন্স নাই মোৰ কাৰণে বেছ মোৰ তাতে নুসুমায়ে সৰু হৈ যায় মোৰ তাতে জিন্স আৰু আজিকালি মোৰ আগতে এনেকুৱা আছিলে বাৰ জিন্সবোৰ মই পিন্ধিছিলোঁ কিন্তু আজিকালি মোৰ জিন্সবোৰ তাই পিন্ধে সেনেকুৱা হৈ গৈছে চ' আমি এতিয়া ঘূৰি চাওঁ আহক চাওকচোন গাইজ কিমান ধুনীয়া ধুনীয়া ঘূৰিবোৰ আছে মায়ে এটা ৰোজ পিংকৰ ঘূৰি ল'ব বুলি ভাবিছিলে বাট নলয় আই থিংক কাৰণ লাগে ইয়াতে বেছি ভেৰাইটিজ সেয়া নাই ডিজাইন নাই এইটো অকণমান আনকমন হয় কিন্তু সেয়া ডাইটটো ভাল হ'ব লাগিছিলে তেতিয়া বেছি ভাল লাগিল হয় আৰু এতিয়া মায়ে মেকআপৰ সেয়া চাই আছে মায়ে মানে মাৰ স্কিনৰ কাৰণে আৰু আণ্টিজনীয়ে বহুত সেয়া কৰি আছে আৰু কৈ আছে আৰু যে বেয়া লাগিছে আপোনাৰ মুখখন দেখি কৰি কিনে আৰু আণ্টিজনীয়ে চক খাই দিছে মোৰ মুখখন দেখি কিনে যে মোৰ ইমান ওপৰত পিম্পলছ আছে আৰু মায়ে কিনিলে এতিয়া দুটা সেয়া আৰু দুটা বস্তু কিনিলে আৰু তেওঁ আমাক গিফ্ট দিলে এটা মাস্কাৰা দিলে তেওঁ আমাক গিফ্ট তেওঁ আণ্টিজনী সঁচাকৈ বিৰাট ভাল আছিল চ' চাওঁ আজি আমি ক'ত যাওঁ এইটো চুগাৰৰ লিপষ্টিক আৰু ৰীণাক লগ পাই খুব ভাল লাগিলে আৰু তাক ধুনীয়াকৈ এক্সপ্লেইন কৰি দিলে মোৰ স্কিনৰ অকণ প্ৰব্লেম হৈ আছে খুব ভাল লাগিল তাইৰ নাম্বাৰ চাম্বাৰ ল'লোঁ আৰু মই কথা পাতিম নহয় জানো ক'লো আৰু এইটো লৈছোঁ ষ্টিক ফাউণ্ডেশ্যন চুগাৰ ভাল লাগিল গৈ পেলাই মোৰ মানে মনত থাকিব আৰু যে এইটো বস্তু মই আগে ভাবোঁ মানে ধৰি লওক এটা দৌৰা দৌৰা খুলি যায় ন আৰু মই এনেকুৱা বস্তু চাবলৈ কৈ নাথাকোঁ এনেকুৱা মই আৰু আপুনি গমেই নাপাব আপোনাক দেখাই দিম নহয়তো হয়তো মই এইটো চাইড মই নাথাকিব পাৰে মই আপোনাক এইটো দিব থাকোঁ অ'কে আপুনি গমেই নাপাব গতিকে যে ল'ব বস্তুটো আমাৰ চিট নাম্বাৰ ইয়াত লিখাই থাকে মই ফুলি কৰিলোঁ যে চেলৰ কাৰণে আমি কিবা কিবি কৰিব পাৰোঁ কিন্তু মই মোক নালাগে এতিয়া কাষ্টমাৰজনী মোক বিচাৰিয়ে যে ৰীণা চৌধুৰী আছে নেকি নেক্সট টাইম মই কাষ্টমাৰ পাম মই কিছুমান বেয়া কৰিব ইচ্ছা বেছি মানে খাব নিবিচাৰোঁ মানে মই যিখিনি নিজেই লাৰোঁ মোক লাগে মানে পেট ফুৰিব লাগে আমি সেয়া খালোঁ এতিয়া মই বহুত দেৰিয়ে কৰিছোঁ ভিডিঅ' বিকজ ভোক লাগিছে মোৰ সেইকাৰণে খাইছোঁ
তাৰপিছত খালোঁ, তাৰপিছত এতিয়া মই ভিডিঅ' কৰিছোঁ আৰু এতিয়া ক'ৰবাত খাব যাওঁ। বহুত বেছি ভোক লাগিছে। পিছপাছ যেনেকৈ আপোনালোকক কৈছিলোঁ যে পানীপুৰি মেইন, মই সেনেকৈ আকৌ পানীপুৰি খাব আহিলোঁ বিকজ মোৰ বহুত বেছি ক্ৰেভিং হৈ আহিলে, মই বহুত দিন খোৱা নাছিলোঁ আৰু মই এতিয়া এনজয় কৰোঁ মোৰ পানীপুৰি আৰু আপোনালোকে চাই থাকক। চাওকচোন গাইছ এনেকৈনো মাৰামাৰি কৰেনে গোটেই ৰাস্তাৰ মাজতে, পোৱালিটোও মাৰিছে ইনফেক্ট দেউতাকে নে দাদাই গমেই পোৱা নাই মানে, এনেকৈ গুৰি মাৰিছেচোন পোৱালিটোক। গাইজ আমি এতিয়া আহি গ'লোঁ খাবৰ কাৰণে আৰু আমি আহিছোঁ জে বিছত আৰু মই লৈছোঁ চলে ভিতৰে আৰু মায়ে খাইছে লাচ্চি আৰু এইজনী মই যোনে খাব পাৰি বিকজ গৰম আছে বহুত বেছি আৰু পৰি পৰি যায় সিহঁতো চব্জি নহয় চামুচখন পৰি পৰি যায় আৰু জে বিছৰ খানা এনেও ভাল, মই এনেও চলে ভিতৰে খাই ভাল পাওঁ জে বিছৰ। চ' ইয়া এনজয় দ্য ভিডিঅ'। আমি এতিয়া মিঠাই লৈ আছোঁ, আমি খালোঁ চলে ভিতৰে খালোঁ মাই লাষ্টি খালে আৰু আহিছোঁ জে বিছত। কেনে লাগিছে ন? গাড়ী বহুত দিনৰ মূৰত অ'টোত উঠিছোঁ আৰু মই অ'টোত গৈ আছোঁ এতিয়া, কাৰণ বাছত মই যাই ভালেই পাওঁ কিন্তু নাযাওঁ। তো আৰু মায়া তোমাৰ তুমি কি কিনিলা কোৱাচোন? মই বহুত কিবা কিবি কিনিলোঁ, কুৰ্তা কিনিলোঁ আৰু তাৰপিছত আৰু এটা স্পেচিয়েল বস্তু এটা কিনিছোঁ। কিন্তু ঘৰত যে কিনি দেখাব নেকি? ঘৰত জেগা বহুত দিনৰ পৰা আশা কৰি আছিলোঁ আজি কিনিলোঁ, আজি আশাটো পূৰণ হ'ল আৰু আমি তাৰ পৰা সেৱা খুব গৈছিলোঁ। আমি এলগোপাল আমি এলগোপালৰ পৰা আহিলোঁ আৰু এতিয়া আমি অ'টোত আহিছোঁ আৰু অ'টো মে ব পেট্ৰল পাম্প মে হাম ৰুখা হে উধৰ ৰুখ কে হাম ফিৰ জেগা ঘৰ। এইবাৰ জানেনে যোনবোৰ ট্ৰেভেল ব্লগ তাতে 7 দিন আহিব, তাৰমানে এপিচ'ড বুলি নকওঁ মই, মানে পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 আৰু কৰিব নোৱাৰা। অঁ মানে অকণমান যদি এটা দিন বহুত শ্বৰ্ট মানে শ্বৰ্টকৈ যদি ফুৰিব এণ্ড অল যাওঁ তেতিয়াহ'লে 2 দিন একেলগে দি দিম সেনেকুৱা হ'ব ন? তেনেকুৱাক আমি গৈ আছোঁ অটো চাফাৰী। চ' গাইজ আমি অলপ আগতে আহি পালোঁ ঘৰত আৰু আমি এতিয়া ট্ৰাই কৰি চাই আছোঁ, মানে ট্ৰাই কৰিছোঁ অলৰেডি আৰু এইটো হ'ল কৰ্ট ছেট যোনটো মই লৈছোঁ আৰু মই এটা শ্বাৰ্ট আৰু এটা পেণ্ট জিন্স লৈছোঁ, যোনটো জিন্স চাইছিলোঁ সেইটোৱে লৈছোঁ আৰু এইটো শ্বাৰ্ট মাই ছিলেকশ্যন কৰিছে, বেড ভাল লাগিছে। চ' গাইজ এতিয়া বাজিলে 11:40 আৰু মই শ্বপিঙৰ পৰা আহি কিনে মোৰ জোতাযোৰ চেণ্ডেল চব ধুলোঁ কাৰণ তাৰে লৈ যাব লাগিব আৰু লাইক বহুত বেছি লেতেৰা হৈ গৈছিলে মোৰ বগা জোতাযোৰ। চ' আশা কৰোঁ মোৰ ভিডিঅ' চাই ভাল লাগিলে আৰু তাৰপিছত লাইক আমি সেয়া কৰিলোঁ জোতা মই জোতা ধুলোঁ তাৰপিছত মই শুলোঁ অলপ দেৰি তাৰ লগে হ'লোঁ তাৰপিছত মই অকণমান মেটছ কৰিলোঁ তাৰপিছত মই মই কিবা কৰিছিলোঁ ভাত চাত আমি ভাত খালোঁ ভাত খাই এতিয়া আমি শুব আহিছোঁ আৰু য়েছ ভিডিঅ' বহুত জল্দি আহিব আৰু চাই থাকক মানে এণ্ডে কৰিম আৰু ভিডিঅ'টো। আৰু মই কৈ দিওঁ যোনে যোনে মোৰ ভিডিঅ' মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক আৰু আজিলৈ বিদায় লৈছোঁ। থেংক ইউ, টেক কেয়াৰ এণ্ড ডু লাইক ছাবস্ক্ৰাইব টু মাই চেনেল পৰিশ্মিতা কাশ্যপ ভ্লগ। বাই বাই।